ब्रह्मा गुरु विष्णु गुरुर्देवा महेश्वर गुरुर्साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम कुंडलीकाक्ष मंगलम तनुहरि। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम कुंडलीकाक्ष मंगलाय तनुहरि। কালকেতু যুবরাজ, আজ অতি আনন্দর দিন। হয় যুবরাজ, আজি অতি আনন্দর দিন। স্নেহর ভগিনী দৈবকীর শুভ পরিণয় সম্পন্ন হয়েছে অতি মাঙ্গলিক ভাবে। আজি অতি সুখীময়। বহুদেৱৰ হাতত ভণিটি সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু। হয় যুবরাজ, দৈবকীৰ বাবে বহুদেৱ উপযুক্ত বৰ, আৰু সেইবাবে মইও আজি লভিছো আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোৰ বাৰে বাৰে বিচলিত কৰিছে অন্তৰ। যুবরাজ, আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন। পিতৃ-মাতৃয়ে বাৰু নিজ কন্যা এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ,
এয়াই হৈছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰগৃহলৈ। কিন্তু কালকেতু যুৱৰাজ, মনে যে না মানে বুঝনি, দৈব কি যে ভনীতি মোর অতি আদরণ, পথিয়াই তাইকে মই দূর দূরলৈ, কিবা তোরে থাকিম কালকেতু এই মথুরার নগ্ন কারেগর। যুৱৰাজ, গুণী জ্ঞানী বিবেকে আপুনি আপুনি যদি হয় শোকাতুৰ, কোনে বাৰু দৈব্যকীক দিব সান্তনা? সঁচা সঁচা কালকেতু, যুৱৰাজ, বুঝিও নবুঝে হাজি মোর অবুঝ পরালে, দৈব কি যে প্রাণ মোর নয়নর মনি, দৈব কি যে মোর অতুল সম্পত্তি, এই দৈব কি বিদায় দি হস্ত জ্ঞানে কেনে কই থাকিম কালকেতু ধরা চিয়াই। যুৱৰাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। হেয়া হেয়া শুনা কালকেতু, যুৱৰাজ, অভক্ষণ চাপিছে ওচৰ, শেষ হল দৈবকীৰ বিবাহ কাৰ্য। যোৱা কালকেতু, যুৱৰাজ, সাজু কৰা ৰথ মোৰ সিংহতাৰৰ, আজি মই নিজেই ধৰি ৰথৰ বাকচৰি লৈ যাম বৰ কন্যা গতি আনন্দ মনেৰে। যুৱৰাজ, সিংহদাৰত সুসজ্জিত ৰথ। যোৱা কালকেতু পুনৰবাৰ কৰা নিৰীক্ষণ। ভাল যুৱৰাজ। হংসগামিনী সুৰংগ নয়নী ঐ ৰাম, অপধৰ সঙ্গে যাই হে রাম কৃষ্ণ প্রভাতী বেলাতে, রাম কৃষ্ণ মথুরা নগরে, হরি মোর বসুদেব দৈব। বহুদেব, আহা বহুদেব, বসুদেব দৈব। দাদা, দৈবকী, দাদা, দৈবকী, দাদা, দৈবকী, নাকান্তিবি দৈবকী, আজি তোৰ জীৱনৰ অতি আনন্দৰ দিন। তোৰ এই জীৱনৰ শুভ মুহূৰ্তত তই নতুকিবি চকুলো হাই, নিদিবি বেজাৰ আৰু তই সেই কংসৰ হিয়া। দাদা, ক্ষমা কৰা, ভনী তোমাৰ অতি অতি অভাগিনী মই। নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। দৈবকী, হেই কিয় বাৰু তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰা যি অকপট স্নেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক, তাকে মই কোনোকালে পাহৰি নাযাওঁ দৈবকী। কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি কৰিছিলো তোক মই ৰোহ ব্যৱহাৰ, আজিৰ এই বিদায়ৰ পবিত্ৰ ক্ষণত তই সকলোবোৰ পাহৰি যাবি হাই, সকলোবোৰ পাহৰি যাবি। ময়ো দাদা চিৰঋণী তোমাৰ কাষত, নাপাহৰো জীৱনত
তোমাৰ এই অকৃত্ৰিম স্নেহ হ'ব হ'ব আই নাকান্দিবি হ'বলক নতুন যাই পাৰ হ'ল দৈৱকী বহুদেৱ যুৱৰাজ আজি এই শুভ দিনৰ শুভক্ষণত মোৰ এই হাজলি ভনীতি তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা অজলা তাই অবুজ বালিকা হ'ব পাৰে পদে পদে তাই শততো শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ শত দুখ শত অপৰাধ তুমি মাৰ্জনা কৰিবা কিন্তু মনত ৰাখিবা বহুদেৱ যুৱৰাজ তোমাৰ অপত্য স্নেহৰ পৰা মোৰ এই হাজলি ভনীতি যেন কোনোদিন নহয় বঞ্চিত যুৱৰাজ আদেশৰ নকৰ লংঘন আদেশ নহয় বহুদেৱ যুৱৰাজ ই মোৰ অনুৰোধ তোমাৰ প্ৰতি দাদা হন ভনীতি পতি ব্রহ্মা পতি বিষ্ণু পতি ত্রিনয়ন পতি এই তিৰুতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান তই কৰিবি সদায় পালিবি আদেশ সদা স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে সতী সতী ভাগ্যৱতী মই তোমাৰ দৰে শ্ৰেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে দাদা দিয়া আশীৰ্বাদ বিদায়ৰ বেলা তজু পদে যেন হাৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কিনুতি মাই এই অৱগতাৰে দূৰলৈ পঠিয়াই তোক কিবা তৰে থাকিম মই শূন্য গৃহ আজি অন্তৰ ভাগিছে মোৰ না মানে বুজনি একো নোৱাৰো সহিব মই তথাপিতো মই হিয়া উজাৰি দিছো আশীৰ্বাদ দুয়োৰে যুগ্ম জীৱনত হৰ গৌৰীৰ হওক বসতি বোলা বহুদেৱ বল দেৱকী আজি মই নিজেই ধৰি ৰথৰ বাটচৰি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ সুৰনাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বহুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ
কোন কোনে করে অত্র হইছ আকাশ মার্গত সাবধান সাবধান কংস মুখ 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 মুখেই উদ্দেশ্য করে অত্র হইছ হইন্য কখনত কোন হন মূর্খ কংস সেই তৈ পকির বিয়াপাতি মহা সমাৰোহে আনন্দ তাপন পাহৰা আজি মূৰ্খ কংস তৈ সেই তৈ পকিৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোকে অবলীলাক্ৰমে দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার করিব মুখ অবলীলা ক্রমে বরণারি মৃত্যুর দুরন্ত ফুল সমু চাপি আহি দিনে দিনে তারেই আছে এইয়া অপূর্ব সূচনা তারেই আছে এইয়া অপূর্ব সূচনা নাই মিছা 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 সঁচা অতি সঁচা মনত পেলা তোৰ সেই ধৈৰ্য্যতিৰ বল মনত পেলা তোৰ সেই ধৈৰ্য্যতিৰ বল মনত পেলা তোৰ সেই ধৈৰ্য্যতিৰ বল সঁচা অতি সঁচা দাদা মনত পৰিছে মোৰ সেই ধৈৰ্য্যতিৰ পৰ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ ভূত ভৱিষ্য সাৱধান সাৱধান কৰি দিছে মোক আকাশবাণীয়ে ওৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু কালকেতু আসো আসো বলিবাদে ঘৰুৱা ঘৰুৱা পিছলি বেগেৰে তব দেখিত তৰোৱা আনন্দ উন্মত্ততা পলাওক লৰি মৃত্যু মোৰ কোনো নাই শত্ৰু সকলোটি বধ কৰা তাকে ইজতে পোৱা বলিয়া দতাল হাতী তুৰন্তে হলাই জোৰে জোৰে মেলি দিয়া মথুৰাৰ প্ৰজাসকলত আনন্দৰ উৎসৱ হওক আজি প্ৰলয় ধুমুহা অকাল কালকে তুই আছি কইছে অঙ্গীকার পরাই ক্ষমতা বাজি বাজি হিংসনাদ করি ধুমুহা বজ্রপাতে গোপাব মথুরা মৃত দেহর ভরত তলপার হব স্বর্গ মধ্য পাতাল রক্ত প্লাবন হব পৃথিবীত আনন্দ উৎসল শান্তিপূর্ণ মথুরাত হব অগ্নিবৃষ্টি মহাপ্লাবন রক্ত প্লাবন রক্ত প্লাবন রক্ত প্লাবন
যুবরাজ বহুদেব নতুন মিতি আর স্নেহর ভগিনী মোর দৈবকী ভবিষ্যৎ ভাগ্যলিপি মোর কান পতি দুইজনে শুনিলি নহয় যে মিলন বন্ধনেৰে বান্ধি দিলো আজি তব দুই দিকে সেই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভৰা আনন্দ যি মই কৰিলো প্ৰদান তাৰেই আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বহুদেৱ অমৃতত গৰল উঠিল বেশ বেশ কথা সেই হব নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ এই কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা আছিল যত মানে বিসৰ্জিল সকলোটি মই এই মুহূৰ্ততে সমন্থৰ নাকপাক মই দিলো দলিয়াই কটকখাতে দেৱকীৰ কৰি শিৰত ছেদ মুক্ত হব খোজা মোৰ মৃত্যুৰ দুৱাৰ ধৰ্মেৰে ৰুদ্ধ কৰি মই চিৰকাললৈ আই পিশাচী শান্ত হওক যুবরাজ মানৱ দৈব্যধীন দৈব্যক দম্ভাৰীৰে অতিক্ৰম কৰাটো বাতুলতা মাথোন অন্যহাতে ভক্তি হত্যা মহাপাপ মোক বাধা নিদিবা বহুদেৱ আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা হয় যদি ভগিনী হত্যা হওক মহাপাপ খোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা দাদা কিয় এই পিশাচী নাই তোৰ কোনো অপৰাধী নহয় কোনো এই মথুৰাৰ প্ৰজা যত মানে অপৰাধ সকলো এই কংসৰ কি কোৱা বহুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু কলেও জানো শুনিবা সঁচাই ৰাজা তুমি সৰ্বশক্তিমান সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সকলোতে বিচাৰ হয় ঈশ্বৰতে তোমাৰ সেই গৰ্বতে গৰ্বিত আজি তোমাৰ শিৰে হিমাদ্ৰী লংঘিছে বহুদেৱ হত্যা কৰি ভগ্নীক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই মিলাই বিঘিনি তোমাৰ কথাই সঁচা বহুদেৱ ৰজা মই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনেই বিধান সেইবাবে দৈবকীক মই কৰিম সংহাৰ তাৰ পাছত চম্ভাল দৰে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ ঘটাই মৰণ সাজু হ পিশাচী তই মৃত্যুৰ কাৰণে সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা দৌৰৱ জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত হৌ আগন্তক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে
যেভাদৰে তুমি কপিছা ভয়ত তোমাৰ ভগ্নী দয়কী মৃত্যুৰ নামত বিচলিত নাই তেনোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত সেই মৃত্যুকো দেৱতাৰ দান বুলি হাঁহি মুখে কৰিম গ্ৰহণ হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমা খানি ক্ষত্ৰিয় ৰখি শিষ্যে বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিব খুজিছা আৰু কৰা যদি এনে কৰ্ম তুমি বিনা প্ৰয়োজনে তেন্তে এই জগতৰ বীৰৰ সমাজে শত মুখে তোমাকে কৰিব গঞ্জনা নলব তোমার নাম লাজতে ঘৃণাতে আর তারেই ভয়র হাপ হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কং হয় বীৰ বুলি জগত দিব পৰিচয় বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ আৰু আছে এটি সহজ উপায় উপায় কি উপায় বসুদেৱ স্বামী দৈব কিয় থাকিব জীয়াই আৰু তোমাৰো ৰাজা নহব হে একোকে অনিষ্ট কিন্তু করজুরে মই করিছো মিনতি দিয়া মুখ দৈবকীর প্রাণ ভিক্ষা দান অসম্ভৱ অসম্ভৱ বসুদেৱ দৈবকীৰ প্ৰাণদান কদাপিতো নহয় সম্ভৱ পরিবর্তে দৈবকীর গর্ভজাত প্রতিটো সন্তানে ভূমিষ্ঠ হওয়ার মুহূর্ততে এটি এটি করে তুলে দিম মই তোমার হাতত হত্যা করে সিহঁতক নিষ্কণ্টক হবা তুমি নিজ ইচ্ছাতে অসম্ভৱ স্বামী অসম্ভৱ নজনাবা এনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱ শিশু সৰ নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী জীবন ভিক্ষা মোৰ নাই প্ৰয়োজন নাই কোনো এনে মাতৃ দৰাৰ পক্ষত জীৱিকৰ জীৱ পাৰে নিজ গৰ্ভজাত সন্তানৰ স্নেহ নাই স্বামী নাই নজনাবা স্বামী নজনাবা এনেকুৱা প্ৰাৰ্থনা স্বামী নজনাবা ভালদৰে ভাবি চোৱা বসুদেৱ পাৰিবাৰে সঁচাকৈ তুমি প্ৰতিজ্ঞা পালিব
পৰিবাৰে বিসৰ্জিব সন্তানৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষা দান শক্তিধর নরপতি তুমি রাজা মাথু আমি আশ্রিত তোমার দুর্বল আমার পরা প্রবল শক্তিরে কাঢ়ি লব পারা জীবা আছে সকলো আমার তথাপিও কওঁ শুনা মিছ মই নকওঁ কদাপি স্বামী সাক্ষী কৰি চন্দ্ৰ সূৰ্য আকাশৰ গ্ৰহ নক্ষত্ৰ স্পৰ্শ কৰি অৰ্ধাংগিনীক দক্ষিণ হস্তেৰে আজি হন্তে মই কৰিছো অংগীকাৰ প্রাণান্তেও এই বকু দেবে মানিব প্রতিজ্ঞা হেয়া তুমি কি কৰিলা স্বামী কিয় কিয় স্বামী কিয় কৰিলা কিয় কৰিলা কিয় কৰিলা এনে বিকন প্ৰতিজ্ঞা কিয় স্বামী কিয় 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 দেৱী প্ৰতিশ্ৰুত মই বেশ বহুদে এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে চিহ্নহীৰ নিজ সন্তানৰ দুয়োজনে নিজকে প্ৰস্তুত কৰা হয় ধন্য কালকেতু ধন্য কালকেতু ধন্য কালকেতু বুঝক বুঝক জগতে এই কংসৰ বীৰত্ব এই কংসৰ শক্তি এই কংসৰ পৰাক্ৰম কিমান ভগৱান তুমি কোন দেৱী ভগৱান নিচেই কাষত